আরে বাহ, তই আজিকালি উপন্যাস পঢ়িবলৈ লৈছ যে? আসল সোণৰ কালাৰ বগা, বুজি পালি? তুমি নালাগে বুলি ক'লে নহ'ব নহয়, আমাৰো দায়িত্ব বুলি কিবা এটা আছে নহয়। তই আগতে ক যে তই কি কাম আৰম্ভ কৰিছ? ধেমালি কৰিবলৈ হ'লে আপুনি মানুহজনক ভাল পাবই লাগিব। তোৰ মনত বেলেগ কিবা এটা কথা চলি থকা নাইতো? এই দুনিয়াত আটাইতকৈ ইম্পৰ্টেণ্ট বস্তু হৈছে টকা।